থানাত বন্দনাক লগ কৰিবলৈ আহি বিমুখ হৈছে পিতৃ। পান বছৰ মহিলা থানাত আছে বন্দনা কলিতা। গুৱাহাটীৰ ডাবল মাৰ্ডাৰৰ মূল অভিযুক্ত বন্দনা কলিতা আৰক্ষীয়ে লগ কৰাৰ অনুমতি নিদিলে পিতৃক, অন্যকে লগ কৰিব নোৱাৰি চকু খেমেকিল পিতৃ। খবৰ আমি জনাইছোঁ যিহেতু আজিৰ পুনৰ নিজ কন্যাকে লগ কৰিবলৈ আহিছিল পিতৃ আৰু থানাতো বন্দনাকে লগ কৰিবলৈ আহি বিমুখ হোৱা পৰিলক্ষিত হৈছে। ইয়াতে সবেদি কৈছোঁ বিমুখ হৈছে পিতৃ, চকু খেমেকি উঠিছে পিতৃৰ। পাণবজাৰ মহিলা থানাতে যিহেতু ৰখা হৈছে বন্দনা কলিতাক আৰু গুৱাহাটীৰ ডাবল মাৰ্ডাৰৰ মূল অভিযুক্ত আছিল বন্দনা কলিতা আৰু আৰক্ষীয়ে লগ কৰাৰ অনুমতি নিদিলে পিতৃক, কন্যাকে লগ কৰিব নোৱাৰি চকু খেমেকি উঠিল পিতৃ। আৰু প্ৰতিটো খবৰ আমি দৰ্শকসকলকে দিবলৈ চেষ্টা কৰিছোঁ যিহেতু ৰাজ্য কপোৱা ডাবল মাৰ্ডাৰৰ এতিয়া ন তথ্য পোহৰলৈ আহিছে। যিহেতু আজি আদালতত হাজিৰ কৰোৱা হ'ব অভিযুক্তক, ইতিমধ্যে সম্পূৰ্ণ হৈছে তিনি অভিযুক্তৰ জিম্মাৰ ম্যাদ। গুৱাহাটীৰ নুনমাটিতে সংঘটিত হৈছিল নৃশংস হত্যাকাণ্ডৰ ঘটনা। চাওকিত অভিযুক্তক লৈ আৰক্ষীয়ে প্ৰতিদিনে চলাইছিল অভিযান আৰু যিহেতু আজি নিজ কন্যাকে লগ কৰিবলৈ বুলি আহিছিল তেওঁৰ পিতৃ আৰু পাণবজাৰ মহিলা থানাতে ৰখা হৈছে বন্দনা কলিতাক আৰু গুৱাহাটীৰ ডাবল মাৰ্ডাৰৰ মূল অভিযুক্ত আছিল বন্দনা কলিতা আৰু আৰক্ষীয়ে লগ কৰাৰ অনুমতি নিদিলে পিতৃক। ইয়াতে সমেদি কৈছোঁ আৰু কন্যাকে লগ কৰিব নোৱাৰি চকু খেমেকি উঠিল পিতৃক।